এনেকৈ বজাৰ কৰিব যায় গম নাপাওঁ। তো আপোনালোকে চাব পাৰিছে গাড়ী এটা আহি আছে। তো আজি চাইডেন প্লেনিং হৈছে। তো চাইডেন প্লেনিং এতিয়া আমি ক'ত গৈ আছোঁ গম নাপাওঁ, বাট এতিয়া আমি গৈ আছোঁ পাভৈ পিনে। তো আপোনালোকে চাব পাৰিছে নাজাৰা, কি ধুনীয়া নাজাৰা আছে। তো আজি অলপ অলপ বৰষুণো দি আছে। এণ্ড মই আজি আমি পাভৈ আহি পাই গ'লোঁ। চাব পাৰিছে পাভৈ পাঁচালি। ইয়াৰ পৰা যাম এতিয়া মেজিকা ৰাইট চাইডে। পাভৈ নাজাৰা তো লেফ্ট চাইডে যায় কাৰ্বি ব্লক। তো কাৰ্বি ব্লক আগতে গৈছিলোঁ, আপোনালোকে চাব পাৰিছিলে এনে মোৰ আগৰ ব্লকটো। মোৰ ডিগ্ৰীটো অলপ বেয়া হৈ আছে, তো ভালকৈ কথা পাতিব পৰা নাই। মোৰ বাইকটো অনা নাই, আজি আজি এডি লগ পাইছোঁ এডি বাইকত দিগদাৰ। চাব পাৰিছে এইপিনে চাহপাত বাগান এণ্ড গোটেই নৰ্থ ইষ্টত আমাৰ বিশ্বনাথ চাৰিআলিতে চাব পৰা ড্ৰাগন বাগান আছে চাহপাতৰ, আপোনালোকে চাব পাৰিছে। এতিয়া আমি মেজিকা ওলাম ইয়াৰ পৰা, জিলাই ওলাই দিছোঁ। তো এতিয়া মেজিকাৰ পৰা কিবা কিবি কিনিলোঁ, খোৱা বস্তু দেন চিপছ কিবা কিবি ল'লোঁ। লোৱাৰ পিছত এতিয়া গৈ আছোঁ, গাইছ এতিয়া আমি বেলেগ ৰাস্তাত আহি গৈছোঁ। এণ্ড গাইছ আপোনালোকে চাব পাৰিছে বৰষুণ পূৰা দিছে এণ্ড আমি পূৰা টোটেলি তিতি গৈছোঁ, একদম বহুত তিতি গৈছোঁ। উপায় নাই, এতিয়া ৰখিবলৈ জেগাও নাই পিনে। তো এতিয়া বৰষুণতেই মই গৈ আছোঁ এণ্ড চুলি মুলি পূৰা বেয়া হৈ গৈছে। এণ্ড বাইকৰ পিছপিনে ইও নাই, বাইকৰ চাকাও শ্লিপ মাৰি আছে। মই ঘৰৰ পৰা গা ধুই ওলাইছিলোঁ, আকৌ গা ধুলোঁৱেই বৰষুণত। আমাৰ এইপিনে ৰ'দ ৰ'দ দি আছিলে বে না, ইয়াত বৰষুণ বহুত বেছি দিছিলে। এতিয়া মই আমি জঞ্জি যোৱা ৰাস্তাটো পালোঁৱেই। তো আপোনালোকে চাব পাৰিছে টোটেলি অফ ৰোডিং, ইয়াত হিমালয়ান বাইক ফল্ছ লৈ আহিলে আৰু চেকটো লাগে। এণ্ড আৰু এটা ব্ৰিজ আছে, ব্ৰিজৰ তল পিন্ধি যাব লাগে। এণ্ড গাইছ বৰষুণৰ কাৰণে মই ভালকৈ ভিডিঅ' কৰিব পৰা নাই, তো বহুত বৰষুণ দি দিছে। তো আপোনালোকে চাব পাৰিছে ব্ৰিজটো বনাই আছে। আমি এতিয়া লাষ্ট টাইম যেতিয়া আহিছিলোঁ তো তেতিয়া ব্ৰিজৰ তল পিন্ধি যাওঁ, এতিয়া এইটো ব্ৰিজটো বনাই আছে আপোনালোকে চাব পাৰিছে। বহুত ডাঙৰ ব্ৰিজ হ'ব এইটো। আমি আগত তল পিন্ধি গৈ আছিলোঁ, এতিয়া তল পিন্ধি নহয়, এতিয়া এইটো কাঠৰ ব্ৰিজৰ ওপৰতেই যাম। তো এতিয়া যাব পাৰিমনে নাই এইটোৱে মেইন কথা। পাৰিবা নামিম এই পিন্ধি ৰাস্তা, এইটোৱে ৰাস্তা আছিলে নম ঘৰ খুলি মাৰি নমাই দিয়া পক্ষী। সেই তো আমি এই পিন্ধি নাযাব, তল পিন্ধি যাব লাগিব। আপোনালোকে চাব পাৰিছে যাব ছিংগেল গুচি যাব, ৰিক্স লৈ লাভ নাই ন। আপোনালোকে চাব পাৰিছে এতিয়া আমি যাম পানীৰ মাজেদি ৰডিং গাইজ। বৰষুণটো আৰু টাইম নাপালে এতিয়া আহিব পাৰিলে। গাইজ পাই গ'লো আহি জঞ্জি, এপিন্দি ক'ত গৈছে এপিন্দি বলাব প্ৰবীণ। পাই গ'লোঁ জঞ্জি, এইপিনে গাড়ীও বহুত আছে আপোনালোকে চাব পাৰিছে, মেবি পিকনিক খাই আছে মানুহ। চাব পাৰিছে গাইজ প্লেচ চা গাইজ কি ধুনীয়া, দিছ ইজ কল্ড না। কালি আকাশৰ লগত ইয়াতে আহিম, আহিবা নেকি মই আহিম ওলাবা, আহি যাবা। তোমাৰ পোষ্টকেইটা ভাল লাগে, মই চাল মাৰি দিছোঁ। ফল্স বা হিমালয়ান আনিলে নহয়, চলাই কিবা মজা লাগিলে হয়। এণ্ড গাইজ টোটেলি অফ ৰোডিং ৰোড। চাব পাৰিছে পানীৰ তল দি গৈ আছোঁ, পানীৰ তল ওপৰ দি গৈ আছোঁ। চাব পাৰিছে পাহাৰ আছে অলপ আগতে, সেইটো পাৰ কৰিলে চিধা চাইনা গুচি যাম গাইজ।
Green. Panil sudah rakhim bulan agar? Panil sudah no. So guys, sama perisa. So ini kami rakhim panil sudah. Oh, bhai, ki offroading rasta. Oh, panil dahil itu. Agar panil nafsi ya, bintang jawab perilu hai. Tahu na? Pari ba. Agar aku buka suka hoi jago, jana. Ini buka tadi hoi jai na. Jonji jod istopis ahi palu, and apa nama sawah paisa ini truk ahi ya sini itu panidi ahi wani gini maybe anak jano, and ini no rasta sah, and aku ini eta tata resort table punai sila, to itu bonhol mana itu ini pura panis sih jano, aku jadi ya thanda di nahi buat itu aku lihat last time mami ahi silu thanda di nata apa sawah paisa guys, itu mur edi, ready na. Kita hanya kali polis hasil dan pani bila kapan mereka sabo polisnya di dunia ini editat ya hisu mau ejiksaat VSC ejiksaat banyak kuda itu dan mur maima kaji mana na borokan orang kawan khawatir ya hisu saja blog tour besi orang nak kuru apapun mereka sabo polis mur suri bawa stack dom bayar kuis dan aja blog tour ya deh dan kuyasu dan guna mur channel itu subscribe kuih dibawa dan head